如果你们不是的生活中的中国人的一种明天的开始这一次的话你们做爱的后面你们的后面将会做爱的话你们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 做爱的话আৰু ইতিমধ্যে যিহেতু কমিটি লোকে জনোৱা মতে প্ৰায় 70 খনত ঠিক আছে পূজা মণ্ডপৰ যি দেৱী দুৰ্গাৰ প্ৰতিমা ইতিমধ্যে বিসৰ্জন দিয়া হ'ব আৰু ইয়াৰ পৰিৱেশ হৈছে পাণ্ডুঘাট আৰু এফালে ঢাক ঝোলৰ শব্দসকলে নাচি বাগি পতলীয়া হৈ মাক আচলতে বিসৰ্জন দিব কাৰণে আমি বহুত দুখী বাট নেক্সট ইয়াৰ কাৰণে আৰু প্ৰিপেয়াৰ হৈ আছোঁ আমি আহিব আকৌ কি ক'ব বিসৰ্জনৰ বাবে ওলাইছে জানা কি বিসৰ্জনৰ বাবে ওলাইছে কি ক'ব বিৰাট ধুনীয়াকে ওলাইছো বিৰাট ফূৰ্তি কৰি আছো বিৰাট ভাল লাগিছে এনেকুৱা বাৰ বাৰ যেন আহে বাৰ বাৰ আমি ফূৰ্তি কৰোঁ বাৰ বাৰ ডান্স কৰোঁ এবাৰ ঢাক ঢোলৰ শব্দ নাচি নাচি দেখাব নেকি এবাৰ এনেদৰে আচলতে যি পাণ্ডুঘাটৰ পৰিৱেশ তুমি এতিয়া দেখাই আছো কেনেদৰে তেওঁলোকে আচলতে এনেকে মা দুৰ্গাৰ যি দেৱী প্ৰতিমাৰ বিসৰ্জনৰ বাবে আহিছে আৰু এনেদৰে আচলতে ফূৰ্তি যি ফূৰ্তি কৰি তেওঁলোকে উৎসাহ উদ্দীপনা যি মা চাৰিদিন তিনিদিন কৰি ইতিমধ্যে যি পূজা অৰ্চনা কৰাৰ হ'ল প্ৰতিখন পূজা মণ্ডপত আজি এনেদৰে তেওঁলোকে মা দেৱী দুৰ্গাক এনেদৰে বিসৰ্জনৰ বাবে ওলাইছে পৰিৱেশ দেখাই আছো পাণ্ডুঘাটৰ পৰা পাণ্ডুঘাটৰ যি বিসৰ্জন সেই বিসৰ্জনৰ ফালে ইতিমধ্যে দেখা পোৱা গৈছে যে কটকটীয়া তেওঁলোকৰ যি নিৰাপত্তা আছে সেই নিৰাপত্তাসমূহ তেওঁলোকে ৰাখি সকলোফালে আচলতে মোতায়েন কৰিছে আৰক্ষীৰ লগতে যি কমিটিৰ লোকসকল আছে কমিটিৰ লোকসকলে বহুখিনি কষ্ট কৰি আজিৰ দিনটো তেওঁলোকে কালিৰ দিনটোৰ পৰা আচলতে কাম কৰি আহিছে বাইদেউ আপোনাৰ ওচৰলৈ যাম এতিয়ালৈকে কিমানখন প্ৰতিমা বিসৰ্জন এতিয়ালৈকে 5-6খনমান হ'ল কি ক'ব বিচাৰিব প্ৰতি বছৰে অলপ দূৰৰ দূৰৰ প্ৰতিমাবোৰ আহে আৰু মানে সকলোৱে এতিয়ালৈতো কমেই দেখিছে অলপমান দেৰিকে আৰু বহুত মানুহ হ'ব আপুনি মানে ভৰি দিব ঠাই নোহোৱা হ'ব বহুত ভাল লাগে ইয়াতে হয় এনেদৰে আচলতে তেওঁলোকে কৰ্মত যিহেতু নিয়োজিত হৈ আছে সকলোৱে আচলতে এনেদৰে কৈছে প্ৰশাসন আৰু পাণ্ডুৰ যি কমিটিসমূহ আছে তেওঁলোকে এনেদৰে তৎপৰতা অৱলম্বন কৰিছে আপোনাৰ ওচৰলৈ যাম কিমানখন প্ৰতিমা আজি বিসৰ্জন দিয়া হ'ব আৰু এতিয়ালৈকে কিমানখন প্ৰতিমা বিসৰ্জন দিয়া হ'ব প্ৰেক্সনেলৰ জৰিয়তে 100টি ৰাইজৰ ডি ৱাই 365ৰ পৰিয়ালবৰ্গৰ জৰিয়তে সকলো সমগ্ৰ অসমবাসীলৈ আমি আন্তৰিক অভিনন্দন তথা শুভেচ্ছা জনাইছোঁ এই মুহূৰ্তলৈকে আমি 16খন প্ৰতিমা বিসৰ্জন দিবলৈ সক্ষম হৈছোঁ আৰু আজি নিশাৰ ভাগলৈকে মোটামুটি ৰাতি 1:30-1 বজালৈকে 70খনমান প্ৰতিমা ইয়াত বিসৰ্জন হ'ব বুলি আমি আশাবাদী কি ক'ব বিচাৰিব যিহেতু সকলো আৰক্ষী প্ৰশাসনলৈ মোতায়েন কৰা হৈছে আপোনালোকৰ কমিটিৰ যি বিষয়ববীয়া তেওঁলোকে পূজাৰ যি বিসৰ্জন প্ৰক্ৰিয়া ইতিমধ্যে কামত তেওঁলোক অটুট ৰাখিছে কি ক'ব বিচাৰিব আমাৰ ইয়াত জিলা প্ৰশাসনৰ জৰিয়তে সমগ্ৰ ব্যৱস্থাপনা কৰা হয় আৰু এই ব্যৱস্থাপনাৰ জৰিয়তে অতি সুন্দৰ আৰু সুচাৰুৰূপে কৰা হয় যিহেতু ইয়াতে SDRF NDRF চিভিল ডিফেন্স আমাৰ নাগৰিক সমিতি মহিলা সমিতি VDP সকলো ইয়াত একাত্মকভাৱে আমি জড়িত হৈ পৰোঁ আৰু জড়িত হৈ পৰি আমি অনুষ্ঠানবিলাক চলাই আহিছোঁ আৰু আমি আশা ৰাখিছোঁ জিলা প্ৰশাসনৰ যি সুব্যৱস্থা আৰু আমি পাণ্ডুঘাট বিসৰ্জন প্ৰতিমা বিসৰ্জন সমিতিয়ে যিধৰণে ইয়াত গোটেইখিনি সুন্দৰ আৰু সুচাৰুৰূপে গঢ়ি তুলিছোঁ আৰু আশা ৰাখিছোঁ সমগ্ৰ অসমবাসীৰ লগতে ইয়াত উপস্থিত থকা ৰাইজে আমাক সহায় আৰু সহযোগ কৰিব তাৰ জৰিয়তে সুন্দৰ আৰু সুচাৰুৰূপে দুদিনৰ যি প্ৰতিমা বিসৰ্জন হৈ যাব ইয়াৰ কেনেকুৱা ধৰণৰ আপোনালোকে ঢাক ঢোলৰ যেনেদৰে নাচ বাগ কৰি তেওঁলোক আহিছে তাক লৈ আপোনালোকে পুৰস্কাৰ দিয়া কথা হয় ইতিমধ্যে আপোনালোকে জানে বিগত 2 বৰ্ষ ধৰি প্ৰাইজ এণ্টাৰটেইনমেণ্টৰ ফালৰ পৰাই বঁটা দি থকা হৈছে আৰু এইবেলিও তাৰ ব্যতিক্ৰম মানে এইবেলি নতুনকৈ সংযোগ হৈছে প্ৰথম দ্বিতীয় তৃতীয় ঢাকি প্ৰথম দ্বিতীয় তৃতীয় ঢাকিত প্ৰথম ঢাকিত 1,00,000 টকা নগদ পুৰস্কাৰ থাকিব দ্বিতীয় পুৰস্কাৰ 75,000 টকা থাকিব আৰু তৃতীয় পুৰস্কাৰ 50,000 টকাৰ উপৰিও শৃংখলা বদ্ধতাৰ ওপৰতো তেখেতসকলৰ ফালৰ পৰা 3টা বঁটা আগবঢ়াইছে নগদ 1,00,000 টকা 75,000 টকা আৰু 50,000 টকা ইয়াৰ লগতে অষ্টমটা শৃংখলা বদ্ধতাৰ ওপৰত পুৰস্কাৰ থাকিব
আৰু ধন্যবাদ শ্রেষ্ঠ প্রতিমা আর শ্রেষ্ঠ মিডিয়া বটাও থাকিব হয় ধন্যবাদ যেহেতু ইতিমধ্যে তেওঁ উল্লেখ কৰিছে বহুকেইটা বটা আসলে প্রদান করা হব এই পাণ্ডুঘাটৰ যি কমিটি আছে আৰু যেহেতু পাণ্ডুঘাটৰ পৰা বিসর্জনৰ ইতিমধ্যে প্রক্রিয়া আরম্ভ হয়েছে ইখনের পাছত সিখন পূজা মণ্ডপর আসলে সকল মূর্তি দুর্গা মূর্তির সকল লই অনা হয়েছে আর এনেদরে প্রতিমা বিসর্জনের বাবে সকল উপস্থিত হয়েছে ইখনের পাছত ইখন যেহেতু মোট সতীর্থ মুকুত আছে মুকুতে যদি দেখাব পারে কেনেদরে আসলে শৃঙ্খলাবদ্ধভাবে প্রতিখন পূজা মণ্ডপরে আসলে পাণ্ডুঘাটৰ যি যি পূজা মণ্ডপ আছে সেই পূজা মণ্ডপরে যি পূজা বিসর্জন দিয়া হব সেই বিসর্জন দিবর কারণে লই আহিছে আর যেহেতু ইতিমধ্যে উল্লেখ করেছে যে ষোলখন এটা বিসর্জন দিয়া হয়েছে আর এয়া পরিবেশ হয়েছে পাণ্ডুঘাটৰ চারিওফালে এটা ঢাক ঢোলর শব্দে যে ধূনার এক আমূলমূল গোন্ধ লো ইতিমধ্যে পরিবেশ পূজা অর্চনা করা হয় পূজার মাজতে এনেদরে দেবীক বিদায় দিব কারণে সকল আহিছে কিছু লোক আছে কিছু পূজার যেহেতু বহু লোক ইতিমধ্যে পূজা দেবী মার যে বিসর্জন দিব কারণে ওলাইছে তেওঁলোকৰ ওচৰলৈ যাব চেষ্টা করেন চারিওফালে অকল ঢাক ঢোলর শব্দ এনেদরে ইখনের পাশত ইখন পূজার প্রতিমূর্তি লই অনা হয়েছে আর অলপ যেহেতু পূজা কমিটির লোকসকল আহিছে তেওঁলোকৰ ওচৰলৈ যাবলৈ চেষ্টা করি কি কব বিচাৰিব যেহেতু আজি দেৱীমাৰ মাহলটো বহুতই ভাল লাগিছে খুবেই ধুনীয়া লাগিছে প্ৰতি বছৰ আমি আহোঁ এবাৰ আহিও খুব ভাল পাইছো ভাল হৈ যি পূজা ভাগ আছে সকলো দেৱী বিসৰ্জনৰ বাবে পাণ্ডুঘাটলৈ ইতিমধ্যে বিসৰ্জন সম্পন্ন হৈছে বিসৰ্জন হৈ আছে তাৰ লগতে আছিলে পাণ্ডুঘাটতো 70খন পূজা ইতিমধ্যে বিসৰ্জন দিয়া হ'ব।